নমস্কাৰ, মই বিংকু। মোৰ চেনেল আপোনালোক সকলোকে স্বাগতম জনালোঁ। আশা কৰোঁ মোৰ সকলো ফ্ৰেণ্ড ভালে আছে, ময়ো ভালে আছোঁ। আজি মই ভেজতে বনাম ৰেচিপি দুটা, সেই দুটাই মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আপোনালোকে যদি মোৰ ৰেচিপিবোৰ চাই ভাল পায় তেনেহ'লে লাইক এটা দিব, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। মোৰ হাতত আছিলে গাজৰ, ফুলকবি, মটৰ আৰু ইয়াত আছে ফ্ৰেঞ্চ বিন। মই এইখিনিৰে কিন্তু দুটা ৰেচিপি বনাম। এই দুটা ৰেচিপি কিন্তু খাই খুব ভাল লাগে। আৰু আপোনালোকে যদি মোৰ ৰেচিপিবোৰ ভাল পায় তেনেহ'লে বনাই চাব ঘৰত। ঘৰত বনাই চাই মোক কিন্তু কমেণ্ট ছেকশ্যন লিখি জনাব কেনেকুৱা লাগে। আৰু এইবোৰ ৰেচিপি কিন্তু খুব সহজ আৰু ঘৰত যি বস্তু আছে সেয়াৰে কিন্তু, বজাৰৰ পৰা একো বস্তুৱে আনিব নালাগে। আৰু এনেকুৱা এনেকুৱা ৰেচিপি মই মানে মোৰ চেনেলত আপলোড কৰিম যি নেকি আপোনালোকেও খাই ভাল পাব, ময়ো এইবোৰ খাই ভাল পাওঁ। আৰু মোৰ ল'ৰাটো অলপ মানে হেল্থ কনচিয়াছ, সিয়াৰ বাবে মই অলপ বেলেগ ধৰণেই বনাওঁ, কিন্তু অলপ তেল কমকৈ দিওঁ আৰু সি অলপমান মানে তেল কমাই মানে মছলা কমত সি ৰেচিপিবোৰ খাই ভাল পায়। সেই হিচাপে তাৰ মানে হেৰি ৰাখিয়ে মই কিন্তু ৰেচিপিবোৰ আপলোড কৰোঁ। আপোনালোকে যদি মোৰ ৰেচিপিবোৰ চাই ভাল পায় তেনেহ'লে লাইক এটা দিব আৰু চেনেলটো কিন্তু ছাবস্ক্ৰাইব কৰি ল'ব। মই আগতে এয়া চব্জিখিনি ভালদৰে ধুই কাটি ল'ম। ইয়াত ল'লোৱে ৰঙা গাজৰ, ইয়াত আছে ফ্ৰেঞ্চ বিন, ইয়াত ল'লোৱে ফুলকবি। মই কিন্তু এইবোৰ বস্তু ভালদৰে ধুই কাটি ল'লোঁ। লৈ ইয়াত ল'লোৱে মটৰ, ইয়াত ল'লোঁ মই এটা বিলাহী। এইখনেৰে মই বনাম এখন মানে দালিয়ে বনাম, দালিতে গোটেইখিনি দি সেনেকুৱাকৈ বনাম মুগৰ দালিৰ লগত। এইখন কিন্তু দালিখন খাই খুব ভাল লাগে, আমি যেনেকুৱাকৈ বিয়াত খাওঁ সেনেকুৱাকৈ মই আজি বনাম। আৰু ইয়াত লৈছোঁ গাজৰ, এয়া কিন্তু হালধীয়া গাজৰ, ইয়াত ল'লোঁ মই এটা। আৰু এয়া কিন্তু ৰঙা গাজৰ, ইয়াতো মই লৈছোঁ ৰঙা গাজৰ এটা। আৰু ইয়াত লৈছোঁ ফ্ৰেঞ্চ বিন, ফ্ৰেঞ্চ বিনকেইডালো কিন্তু মই 6-7ডালমান লৈছোঁ। লৈ মই ভালদৰে ধুই কাটি ল'লোঁ। এইখিনি মই গোটেইখিনি বস্তু কিন্তু ভালদৰে ধুই কাটি লৈছোঁ। ইয়াতে মই লৈছোঁ এটা ষ্টিমাৰ, এয়া কিন্তু ইডলি বনোৱা ষ্টিমাৰটোৱে মই লৈছোঁ। আৰু এইটো নহ'লেও হয়, চচপেনত দি ওপৰত যদি চালি মানে ফুটা থকা বাতি হয় তেতিয়াও হৈ যায়। ইয়াত দিলোঁ ষ্টিমাৰৰ ওপৰখন, মই ইয়াতে এগিলাচ পানী দি দিছোঁ, দি মই এতিয়া এইখিনি বইল হ'ব দি দিছোঁ। এয়া গাজৰ আৰু ফ্ৰেঞ্চ বিন গোটেইখিনি মই ইয়াতে দি দিছোঁ। দি মই ইয়াৰে ঢাকনিখন লগাই দিম, লগাই কিন্তু মই 5 মিনিটমান ভালদৰে বইল কৰি ল'ম যাতে মোৰ গোটেইখিনি বস্তুৱে ভালদৰে সিদ্ধ হয়। ইয়াত লৈছোঁ এটা কেৰাহী, ইয়াত লৈছোঁ মুগ দালি 1 বাতি। আজি মই মুগ দালি ভাজিয়ে বনাম। আৰু এনেকুৱাকৈ যদি আমি ভাজি বনাওঁ তেতিয়া কিন্তু আমাৰ এচিডিটি অলপ কমকৈ হয়। এয়া মই 2-3 ছেকেণ্ডমান ভালদৰে ভাজি লৈছোঁ। যেতিয়ালৈ মুগ দালিখিনি অলপ ব্ৰাউন নহয় মই কিন্তু গেছটো ল' কৰি দিছোঁ। ল' ফ্লেমতে মই মুগ দালিখিনি ভালদৰে ভাজি লৈছোঁ। আৰু মুগ দালি যদি আমি ভাজি বনাওঁ তেতিয়া কিন্তু মুগ দালিখন খাব বেছি টেষ্টি হয়। এয়া মই গোটেইখিনি মুগ দালি কিন্তু ভালদৰে ভাজি ল'লোঁ। এয়া মোৰ মুগ দালিকেইটা হাতেৰে এনেকুৱাকৈ টিপোতে মোহাৰি দিওঁতে মানে ভাঙি গৈছে, মোৰ মুগ দালিকেইটা ভাজি হৈ গ'ল। এতিয়া কিন্তু মই মুগ দালিকেইটা কিন্তু ভালদৰে ধুই ল'ম। ইয়াত মই লৈছোঁ এটা বাতি, বাতিটোত এয়া মই মুগ দালিখিনি দি দিছোঁ। মই কিন্তু 6-7বাৰমান মুগ দালিখিনি ভালদৰে ধুই ল'ম, মুগ দালিত কিন্তু বহুত বালি থাকে। এয়া মই 6বাৰমান ভালদৰে ধুই ল'লোঁ। এয়া লৈ মই কিন্তু আধা ঘণ্টামান এনেকুৱাকৈ ভিজাই থৈ দিছোঁ, ভিজাই থৈ দিলে অলপ জল্দি সিদ্ধ হয়। ইয়াত লৈছোঁ এটা কুকাৰ, কুকাৰটোতে মই মুগ দালিখিনি দি দিছোঁ। আমাৰ গোটেইখিনি মুগ দালি ইয়াতে দি দিলোঁ। ইয়াতে কিন্তু এগিলাচ পানীও মই দি লৈছোঁ, এয়া কিন্তু ভাল পানী, মই দালি ভিজাওঁতে ভালদৰে ভিজাই থৈ দিছিলোঁ, সেয়াৰে দি দিলোঁ। পানীখিনিও দিছোঁ, দি ইয়াতে মই দিলোঁ সোৱাদ অনুসৰি নিমখ। দি মই এতিয়া কুকাৰৰ ঢাকনখন বন্ধ কৰি দিম। বন্ধ কৰি কিন্তু মই ইয়াৰে এটা হুইচেল দি ল'ম। মই বেছিকৈ একেবাৰে গলি যোৱাকৈ মুগ দালিখিনি সিদ্ধ কৰি নলওঁ, এটা হুইচেলতে মই গেছটো বন্ধ কৰি থ'লোঁ। ইয়াত লৈছোঁ এটা কেৰাহী, লৈ এতিয়া মই গেছটো জ্বলাই দিছোঁ। এয়া মই কেৰাহীটো গৰম হৈ গ'ল, ইয়াতে মই দিছোঁ ৰিফাইন তেল এচামুচ। মই ৰিফাইন তেল দি ল'লোঁ। দি মই এতিয়া চব্জিখিনি গোটেইখিনি মই একেলগতে ভাজিম। এয়া কিন্তু বেলেগ বেলেগকৈ চব্জিও ভাজিব পাৰি, কিন্তু মই একেলগতে ভাজিম তেতিয়া অলপ তেল কমকৈ হয়। এয়া মই গোটেইখিনি চব্জি ইয়াতে দি দিছোঁ। দি মই 2-3 ছেকেণ্ডমান ভালদৰে লৰাই দিছোঁ। আৰু যদি আমি বেলেগ বেলেগকৈ চব্জি ভাজোঁ তেতিয়া কিন্তু সময় বেছিকৈ লাগে আৰু তেলো বেছিকৈ লাগে। একবাৰতে কিন্তু এনেকুৱাকৈ ভাজি ল'লে তেলো কম হয় আৰু সময়ো কিন্তু বহুতখিনিয়ে ছেভ হয়। এয়া মই গোটেইখিনি চব্জিয়ে ভালদৰে ভাজি ল'লোঁ। এয়া মই কিন্তু 2-3 ছেকেণ্ডমান ভালদৰে লৰাই দিছোঁ। লৰাই ইয়াতে মই দিলোঁ সোৱাদ অনুসৰি নিমখ, ইয়াতে দিম হালধি পাউডাৰ। মই কিন্তু দালি বইল কৰোঁতে নিমখ দি লৈছোঁ। দি মই আকৌ গোটেইখিনি ভালদৰে লৰাই দিছোঁ। এয়া মই গোটেইখিনি লৰাই দিলোঁ। এয়া মই কিন্তু 2-3 মিনিটমান ভালদৰে লৰাই দিছোঁ। লৰাই মই এতিয়া ঢাকি দিম 5 বা 6 মিনিটমান যেতিয়ালৈ গোটেইখিনি চব্জি ভালদৰে সিদ্ধ নহয়। এতিয়া কিন্তু গেছটো মই ল'তে কৰি দিছোঁ।
এয়া মই গোটেইখিনি চব্জি কিন্তু ভালদৰে সিদ্ধ কৰি ল'লোঁ। ভাজিও হৈ গ'ল, গোটেইখিনি মোৰ সিদ্ধও হৈ গ'ল। এয়া মই গোটেইখিনি ভালদৰে লৰাই দিলোঁ। লৰাই ইয়াত মই লৈছোঁ এখন প্লেট, প্লেটখনতে মই চব্জিখিনি উলিয়াই লৈছোঁ। এয়া মই গোটেইখিনি চব্জি ইয়াতে উলিয়াই ল'লোঁ। এয়া মই গোটেইখিনি প্লেটখনত উলিয়াই ল'লোঁ। এনেকুৱাকৈ কিন্তু চব্জি মানে ভাজি দিলে দালিখন বেছি টেষ্টি হয়। ইয়াত ল'লোঁ আকৌ কেৰাহীটো লৈ, ইয়াত দিলোঁ অলপ ৰিফাইন তেল। ইয়াত লৈছোঁ ঘি এচামুচ। ঘি কিন্তু ইয়াতে ঘিতেও বনাব পাৰি, মই দুটাই মিক্স দিছোঁ। দি মই ইয়াতে দিছোঁ গোটা জিৰা এচামুচ। ইয়াত দিলোঁ তেজপাত এটা আৰু শুকান জলকীয়া এটা। আৰু ইয়াত লৈছোঁ লং ইলাচি আৰু অলপ লৈছোঁ দালচেনি। এইখিনি মই ভালদৰে ধুই অলপ খুন্দি লৈছোঁ, তেতিয়া অলপ ফ্লেভাৰটো দালিখনতে আহি যাব। ইয়াত মই গোটেইখিনি 2-3 চুকানমান ভালদৰে লৰাই দিলোঁ। লৰাই ইয়াতে মই দিলোঁ এটা বিলাহী। ইয়াত মই বিলাহীটো দি মই গোটেইখিনি আকৌ মছলাই ভালদৰে ভাজি লৈছোঁ। ইয়াত মই গোটেইখিনি লৰাই দিলোঁ। লৰাই ইয়াতে মই অলপমান দিছোঁ নিমখ। মই কিন্তু দালি বইল কৰোঁতে আৰু চব্জি ভাজোঁতে নিমখ দিছোঁ, সেইবাবে অলপ কমকৈ দিছোঁ। দি মই গোটেইখিনি চব্জি আকৌ ভালদৰে লৰাই দিলোঁ। এয়া মই গোটেইখিনি ভালদৰে লৰাই দিলোঁ। বিলাহীটো যেতিয়ালৈ মোৰ মানে সিদ্ধ নহয় তেতিয়ালৈ কিন্তু মই বিলাহীটো ভালদৰে ভাজি ল'ম। আৰু বিলাহীটো কিন্তু অলপ সিদ্ধ কৰি ল'লেহে দালিখনত বেছি ভাল লাগে। ইয়াতে দিলোঁ হালধি পাউডাৰ। দি মই আকৌ গোটেইখিনি ভালদৰে লৰাই দিছোঁ। লৰাই মই ইয়াতে দিছোঁ 2 চামুচমান পানী। পানী দি যদি আমি মানে মছলা দিওঁ তেতিয়া কিন্তু আমাৰ মছলাখিনি পুৰি নাযায়। এয়া মই 2 চামুচমান পানী দি ল'লোঁ। দি ইয়াতে মই লৈছোঁ জিৰা পাউডাৰ 1 চামুচ। ইয়াত দিলোঁ ধনিয়া পাউডাৰ 1 চামুচ। অলপ দিছোঁ জিৰা পাউডাৰ 1 চামুচ। ইয়াত লৈছোঁ মই এটুকুৰা আদা। আদাখিনি মই এখন গ্ৰেটাৰেৰে এনেকুৱাকৈ ৰুকি দিছোঁ। মই আৰু ইয়াতে বেলেগ মছলা নিদিওঁ। মই আজি নিৰামিষকৈ বনাম দালিখন। এয়া মই আদাখিনি ভালদৰে ৰুকি দিলোঁ। ইয়াত কিন্তু 2-3 চামুচমান হৈছে আদা, ইয়াতে মই ৰুকি দিয়া হৈ গ'ল। দি মই গোটেইখিনি আকৌ মছলা ভালদৰে ভাজি ল'ম। মছলাখিনি যেতিয়ালৈ তেল নোলায় মই তেতিয়ালৈ কিন্তু মছলাখিনি ভালদৰে ভাজি ল'ম। এয়া মই গোটেইখিনি লৰাই দিছোঁ। এয়া মই কিন্তু 2-3 মিনিটমান লাগে গোটেইখিনি মছলা ভাজোঁতে। এয়া মোৰ গোটেইখিনি মছলা কিন্তু ভালদৰে ভাজি হৈ গ'ল। এয়া মই একেবাৰে শুকান কৰি লৈছোঁ। ইয়াতে মই দিছোঁ ভাজি লোৱা চব্জিখিনি। দি মই চব্জিৰ লগত আকৌ মছলাখিনি ভালদৰে ভাজি ল'ম। আমি যদি এনেকুৱাকৈ মছলাৰ লগত মানে চব্জিখিনি ভালদৰে ভাজি লওঁ দালিখন তেতিয়া আৰু বেছি টেষ্টি হয়। এয়া মই গোটেইখিনি চব্জি মছলাৰ লগত ভাজি ল'লোঁ। এয়া মই গোটেইখিনি ভালদৰে লৰাই দিছোঁ। এয়া মই 2-3 মিনিটমান কিন্তু ভালদৰে মছলাখিনি লৰাই দিছোঁ আৰু চব্জিখিনি, যেতিয়ালৈ চব্জি আৰু মছলাই একলগ হৈ নাযায়। ইয়াতে মই দিলোঁ বইল দালি। এইখন দালি আৰু মই বেছি পাতলা নকৰোঁ, এয়া মই অলপ গোটাকেই বনাম। দি মই দালিখন দি গোটেইখিনি ভালদৰে লৰাই দিছোঁ। এয়া মই গোটেইখিনি লৰাই দিছোঁ। লৰাই কিন্তু মই আকৌ কিন্তু 5 মিনিটমান ভালদৰে বইল কৰি ল'ম। দালি যিমানেই বইল হয় দালিখন কিন্তু খাব সিমানেই টেষ্টি হয়। এয়া মোৰ কিন্তু 5 মিনিটমান হৈ গ'ল বইল কৰা। এয়া মই 2-3 বাৰ কিন্তু মাজতে ভালদৰে লৰাই দিছোঁ। লৰাই ইয়াতে মই দিছোঁ চেনি 1/2 চামুচ। চেনি দিলে কিন্তু মুগ দালিখন খাব বেছি টেষ্টি হয়। ইয়াতে দিলোঁ অলপ গৰম মছলা। এয়া কিন্তু মোৰ হোমমেড গৰম মছলা। এইটো ৰেচিপিও মোৰ চেনেলতে দিয়া আছে। এয়া মোৰ দালিখন ৰেডি হৈ গ'ল। মই গোটেইখিনি ভালদৰে লৰাই দিলোঁ। লৰাই ইয়াতে মই লৈছোঁ এটা তৰকা পেন। ইয়াতে দিলোঁ ঘি 1 চামুচ। এয়া কাজু কিচমিচখিনি কিন্তু আগতেও ভাজি ল'ব পাৰি, মই মানে পিছত ভাজি লৈছোঁ, সেইবাবে ইয়াতে দিলোঁ ঘি 1 চামুচ। ইয়াতে লৈছোঁ কাজু আৰু খিচমিচ। দি মই 2-3 চেকেণ্ডমান ভালদৰে ভাজি লৈছোঁ, যেতিয়ালৈ কাজু আৰু খিচমিচকেইটা ভালদৰে ভাজি নাযায়। এয়া কিন্তু খিচমিচকেইটা 2 মিনিটো নালাগে, 2 চেকেণ্ডতে কিন্তু গোটেইখিনি ভালদৰে ফুলি যায়। এয়া মোৰ কাজু আৰু খিচমিচখিনি ভালদৰে ভাজি হৈ গ'ল। এয়া মোৰ 2-3 চেকেণ্ডমানতে কিন্তু হৈ গৈছে গোটেইখিনি ভালদৰে ভাজি। ইয়াৰে ওপৰত মই দিছোঁ কাজু আৰু খিচমিচখিনি। ইয়াতে ঘিউ দিয়া হৈ গ'ল, মই এনেকুৱাকৈ দি ল'লোঁ। এইখন দালি কিন্তু এনেকুৱাকৈ খাই খুব ভাল লাগে, আৰু বিয়াত কিন্তু এইবোৰ দালি খাই খুব ভাল লাগে। আজি মই ঘৰতো বিয়াৰ নিচিনাকৈ বনাইছোঁ। গোন্ধটো খুব ধুনীয়া হৈছে খাব, আৰু দালিখনো খুব কিন্তু টেষ্টি হৈছে। এয়া মোৰ দালিখন ৰেডি হৈ গ'ল। ইয়াতে মই এয়া ভাপ দিয়াও হৈ গ'ল। মই এখন কাটা চামুচেৰে এনেকুৱাকৈ চাইছোঁ। এয়া মোৰ গোটেইখিনি কিন্তু ভালদৰে সিদ্ধ হৈ গৈছে। ইয়াতে মই লৈছোঁ এখন ফ্ৰাইং পেন। ইয়াত লৈছোঁ বাটাৰ টুকুৰা এটা।
আমার বাটারখিনি মেল্ট হওয়াত ইয়াত লৈছো অল্প নহরু নহরুখিনি মই কিন্তু একেবারে সরুকে কাটি দিছো আমার গোটেখিনি নহরু ইয়াতে দি দিলো ইয়াতে কিন্তু 6-7 কোহামান নহরু আছে দি মই গোটেখিনি ভালদরে লড়াই দিছো আমার 2-3 সেকেন্ডতে কিন্তু গোটেখিনি ভালদরে লড়াই দিলো মই বাটারখিনি মেল্ট হওয়ালে নাচালো আর মই লগে লগে নহরুখিনি দি দিছো যাতে বাটারখিনি মোর পুরি না যায় আর নহরুখিনি মোর ভালদরে ভাজি হয়ে যায় আমার গোটেখিনি নহরু আর বাটার ভালদরে ভাজি হয়ে গেল ইয়াতে মই দিলো বইল গাজর আর ফ্রেঞ্চবিনখিনি দিয়ে মই গোটেখিনি ভালদরে লড়াই দিছো লড়াই ইয়াতে মই লৈছো সোৱাদ অনুসৰি নিমখ নিমখ কিন্তু মই আগতে দিয়া নাই সেইবাবে এতিয়াই দিলোঁ দি মই গোটেইখিনি ভালদৰে লৰাই দিছোঁ বাটাৰত কিন্তু নিমখ আছে সেইবাবে মই অলপ কমকৈ দিছোঁ দি মই গোটেইখিনি ভালদৰে লৰাই দিছোঁ এনেকুৱাকৈ কিন্তু মানে ইয়াৰে ফ্রেঞ্চবিনৰ এইটো চালাডো ক'ব পাৰি আৰু ঠাণ্ডা দিনত কিন্তু এইবোৰ ৰেচিপি খাই খুব ভাল লাগে ইয়াৰ ওপৰত মই দিছোঁ অলপ বগা তিল এয়া মই গোটেইখিনি লৰোৱা হৈ গ'ল ইয়াত মই হাতৰ মুঠিৰে এমুঠিমান তিল লৈ লৈছোঁ তিল নিদিলেও হয় ইয়াতে বাদামো দিব পাৰি মোৰ কিন্তু ল'ৰাটো আৰু বাদাম খাই বেয়া পায় সেইবাবে মই ইয়াতে দিলোঁ তিল ইয়াতে মই হাতৰ মুঠিৰে এমুঠি দিছোঁ দি মই গোটেইখিনি ভালদৰে লৰাই দিলোঁ এম গোটেইখিনি লৰোৱা হৈ গ'ল আৰু এইবোৰ ৰেচিপি কিন্তু ঠাণ্ডা দিনতে খাই বেছি ভাল লাগে এম গোটেইখিনি লৰোৱা হৈ গ'ল এম ৰেডি হৈ গ'ল বিন চালাড ইয়াত লৈছোঁ মই এখন প্লেট ইয়াত দিছোঁ ভাত ইয়াত দিছোঁ চালাড চালাড মানে মানে ব্রিন আর গাজরের সালাড এই সালাডেই কয় ইয়াতে দিলে কণীর পোস্ট এটা এই রেসিপি মই আর নেদেখালো আপনার সকলতে জানে ইয়াত মই দিলে দালি এয়া আজি আমার লাঞ্চ রেডি হয়ে গেল আপনার যদি এনেকাকে খাওয়া নাই খাই চাব এবার মই ভাতগিটা খাই লো খাই লওয়ার পিছন মানে একটা রেসিপি দিম আপনার রেসিপিটি কিন্তু খুব সহজ আর আপনার যদি মিঠাই খাব মন যায় লগে লগে কিন্তু এই রেসিপি বনাই খাব পারে আর খুব সহজ মাত্র 5 মিনিট মানে সময় লাগে ইয়াতে মই লৈছোঁ তিল ইয়াত লৈছোঁ গুড় ইয়াত লৈছোঁ বাদাম এইখিনি মই কিন্তু গোটেইখিনি বস্তু ভালদৰে চাফা কৰি লৈছোঁ তিলকেইটাও কিন্তু মই অলপ ৰ'দত শুকাই লৈছোঁ এয়া মই গুড়খিনিও কাটি এনেকুৱাকৈ টুকুৰা কৰি কাটি লৈছোঁ ইয়াত লৈছোঁ এটা কেৰাহী এয়া মোৰ কেৰাহীটো গৰম হৈ গ'ল ইয়াতে দিছোঁ বাদাম বাদামখিনি মই কিন্তু লো ফ্লেমতে ভালদৰে ভাজি ল'ম যেতিয়ালৈ বাদামখিনি মচমচীয়া নহয় মই তেতিয়ালৈ কিন্তু বাদামখিনি ভালদৰে ভাজি ল'ম আৰু এনেকুৱাকৈ যদি আমি বাদামটো ভাজি পেলাই মিঠাইটো বনাওঁ তেতিয়া কিন্তু খাই বেছি টেষ্টি হয় এয়া মই গোটেইখিনি বাদামে ভালদৰে ভাজি লৈছোঁ এয়া মই কিন্তু 5 মিনিটমান ল' ফ্লেমত বাদামখিনি ভালদৰে ভাজি লৈছোঁ এয়া মই গোটেইখিনি কিন্তু বাদাম ভালদৰে ভাজি হৈ গ'ল মই হাতেৰে এনেকুৱাকৈ টিপি চাইছোঁ এয়া মোৰ বাকলিখিনি কিন্তু ভালদৰে এৰি গৈছে আৰু বাদামকেইটা মোৰ হাতেৰে এনেকুৱাকৈ টিপোতে যাতে ভাঙি গৈছে এয়া মোৰ বাদামখিনি ভালদৰে ভাজি হৈ গ'ল ইয়াত লৈছোঁ এখন মই গামোচা ইয়াতে মই দিছোঁ এই বাদামকেইটা দি মই এনেকুৱাকৈ হাতেৰে এনেকুৱাকৈ মোহাৰি দিছোঁ যাতে গোটেইখিনিয়ে বাকলিয়ে এয়া চাফা হৈ যায় বাদামকেইটাৰ পৰা এয়া মই গোটেইখিনি এনেকুৱাকৈ সানি ল'লোঁ এয়া মই গোটেইখিনি কিন্তু বাদামে এনেকুৱাকৈ চাফা কৰি লৈছোঁ এতিয়া কিন্তু বাদামকেইটা গৰমে আছে গৰমে গৰমে কিন্তু বাকলিবোৰ এনেকুৱাকৈ ভালদৰে কিন্তু ওলাই যায় এয়া মই গোটেইখিনি এনেকুৱাকৈ উলিয়াই লৈছোঁ আৰু যিকেইটা মোৰ ওলাই যোৱা নাই সেইকেইটা মই হাতেৰে এনেকুৱাকৈ উলিয়াই দিছোঁ এয়া মই গোটেইকেইটা বাদামে এনেকুৱাকৈ বাকলিখিনি চাফা কৰি ল'লোঁ ইয়াতে মই লৈছোঁ এখন এইখনেৰে এয়া লুচি ভজা মই এইখনেৰে বাদামকেইটা কিন্তু চাফা কৰি ল'ম এনেকুৱাকৈও চাফা কৰি ল'ব পাৰি যদি পাচি থাকে ফুটা ফুটা ডাঙৰ পাচি তেতিয়া কিন্তু সেয়াৰেও কিন্তু চাফা কৰি ল'ব পাৰি এয়া বাকলিখিনি মোৰ কিন্তু ভালদৰে ওলাই গ'ল ইয়াত লৈছোঁ এয়া তিল একবাতি এতিয়া মই কিন্তু গেছটো ল' কৰি দিছোঁ ল' ফ্লেমতে মই কিন্তু তিলখিনি মই 5 মিনিটমান ভালদৰে ভাজি ল'ম এতিয়া কিন্তু মোৰ গেছটো ল'তে আছে এয়া মই 5 মিনিটমান তিলখিনি ভালদৰে ভাজি ল'লোঁ এয়া মোৰ তিল ভাজিও হৈ গ'ল মই এতিয়া গেছটো বন্ধ কৰি থৈ দিছোঁ ইয়াত লৈছোঁ এটা মই মিক্সাৰ জাৰ মিক্সাৰ জাৰটো কিন্তু শুকান ইয়াত দিছোঁ বাদাম বাদামকেইটা কিন্তু মই মাত্ৰ 1 বা 2 ছেকেণ্ড মানে ভালদৰে ঘূৰাই দিছোঁ মানে বেছিকৈ ঘূৰোৱা নাই বেছিকৈ যদি আমি ঘূৰাই দিওঁ তেতিয়া কিন্তু বাদামৰ পৰা তেল ওলাব এয়া মই 2 বা 3 ছেকেণ্ড মানে ঘূৰাই দিছোঁ এয়া মোৰ বাদামকেইটাও ভালদৰে খুন্দা হৈ গ'ল ইয়াতে লৈছোঁ তিল তিলকেইটাও কিন্তু মই সেনেকুৱাকৈ 1 ছেকেণ্ড মানে মিক্সাৰ জাৰটো ঘূৰাম তেতিয়া আৰু মানে গুড়া হৈ যাব আৰু নহ'লে বেছিকৈ ঘূৰালে কিন্তু ইয়াৰ পৰা তিলৰ পৰাও তেল ওলাই যাব এয়া মই 1 ছেকেণ্ড মানে দুটাই বস্তুৱে ভালদৰে ঘূৰাই মই এইখিনি পাউডাৰ কৰি ল'লোঁ অলপ অলপ পাউডাৰো আছে অলপ অলপ কিন্তু গোটাও আছে বাদামৰ এই মই গোটেইখিনি ৰেডি কৰি ল'লোঁ লৈ ইয়াতে লৈছোঁ এটা কেৰাহী ইয়াত দিলোঁ ঘি এচামুচ ইয়াত দিলোঁ গুড় ইয়াত মই কিন্তু আধা বাতি মানে গুড় লৈছোঁ ইয়াত দিলোঁ পানী পানী দি গুড়খিনি মই ভালকৰি মেল্ট কৰি ল'ম
ইয়াত লৈছো এখন কাহি কাহিখনত মই এনেকুৱাকে ব্ৰাছৰ দ্বাৰা গোটেই ঘি মচি থৈছোঁ পাঁচ মিনিটমান এনেকুৱাকৈ যদি আমি থৈ দিওঁ তেতিয়া কিন্তু কাহিখন আৰু মানে মিঠাই ওলোৱাতে অলপ সুবিধা হয় এয়া মোৰ গুৰখিনিও ভালদৰে গলি গ'ল এয়া মই কিন্তু ভালদৰে বইল কৰি লৈছোঁ গোটেইখিনি গুৰে দিয়াতে মই এয়া বাদাম আৰু তিলৰ মিশ্ৰণটো দি দিছোঁ এনেকুৱাকৈ কিন্তু লাড়ু বনাব পাৰি মোৰ হাতত মানে কম সময় আছিল বাবে মই এয়া প্লেটখনতে দি মই বৰফি বনাই লৈছোঁ এনেকুৱাকৈ কিন্তু লাড়ু খায়ো ভাল লাগে লাড়ু চেপত দিলে লাড়ু হয় আৰু বৰফি চেপত দিলে বৰফি হয় একেটাই ৰেচিপিয়ে মই দুই মিনিটমান গোটেইখিনি ভালদৰে লৰাই দিলোঁ মই দুই মিনিটমানেই দিছোঁ কাৰণ গোটেইখিনি বস্তু মোৰ ভজা আছে তিলখিনিও মোৰ ভজা আছে বাদামকেইটাও ভজা আছে আৰু গুৰখিনিও ভালদৰে বইল কৰা আছে এয়া মই কাহিখনত এনেকুৱাকৈ দি দিছোঁ দি হোৱাৰ ইয়াৰ ওপৰত মই অলপ অলপ ইয়াত তিল ছটিয়াই দিছোঁ যাতে বৰফিকেইটা দেখাত অলপ ধুনীয়া লাগে মই হেতাখনেৰে এনেকুৱাকৈ দিছোঁ মই কিন্তু হেতাখনৰ তলত অলপ ঘি মচি লৈছিলোঁ লোৱাৰ পিছত মই এনেকুৱাকৈ দিছোঁ এয়া মোৰ গোটেইখন থালিয়ে এনেকুৱাকৈ ৰেডি কৰি ল'লোঁ লৈ ইয়াতে লৈছোঁ এখন ছুৰী এয়া কিন্তু মই এনেকুৱাকৈ কাঠ লগাই কিন্তু মই দুই ঘণ্টামান থৈ দিম দুই ঘণ্টাৰ পিছতহে মই এয়া মই বৰফিখিনি কাঁহীৰ পৰা উলিয়াম নহ'লে লগে লগে ওলালে বৰফিখিনি কিন্তু ভাঙি যাব এয়া মই গোটেইখিনি এনেকুৱাকৈ কাঠ লগাই থৈ দিছোঁ এয়া মই খ্ৰীষ্টমাছ উপলক্ষে দুটা এয়া পাৰ্চেছ কৰিছোঁ এই দুটা কিন্তু মই এমাজনৰ পৰা আনিছোঁ এই দুটা কিন্তু আলু পিঁয়াজ থবৰ বাবে আনিছোঁ মানে আলু পিঁয়াজ আমাৰ ইয়াত পকৰেজ অলপ বেছি আছে সেইবাবে মই ভাবিলোঁ নাই ঢাকনি থকা বস্তুৱেই লওঁ এয়া মই ঢাকনি থকা দুটা বস্তু কিনিছোঁ এই দুটা কিন্তু এমাজনৰ পৰা মই লিংকটো দি দিম আপোনালোকক এয়া চাই ল'ব একবাৰ আৰু এই বস্তু দুটা ভাল কিন্তু মানে টিনৰ হয় এয়া আৰু দেখাত কিন্তু বস্তুকেইটা খুব ধুনীয়া এইটো এয়া পিঁয়াজ থবৰ বাবে ইয়াত এয়া পিঁয়াজটো আকাই আছে আৰু এইফালে ইয়াতে এয়া সৰু সৰু ফুটা দি দিছে আৰু এইটো এয়া আলু থবৰ বাবে আলুটোৰো এনেকুৱা ইয়াতে আলু আঁকা আছে আৰু ইয়াৰে বাচনটো চবফালে এয়া ফুটা দি আছে তলফালৰ পৰা এনেকুৱা বস্তু হ'লে অলপ আমাৰ কিচেনত সুবিধা হয় নহ'লে আমাৰ ককৰোচ বেছি হৈ যায় সেইবাবে মই ভাবিছোঁ নাই ঢাকনি থকাই লওঁ আলু পিঁয়াজ থব পিঁয়াজ থোৱাটো লৈছোঁ ইয়াত দুই কেজি আৰু আলু থোৱাটো লৈছোঁ মই তিনি কেজি আলুটো অলপ মই ডাঙৰকৈ লৈছোঁ আৰু এই দুটাৰ লিংকটো মই ডেচক্ৰিপশ্যন বক্সত লিখি দিম আপোনালোকে চাই ল'ব এবাৰ যদি ভাল লাগে পাৰ্চেছ কৰি ল'ব পাৰে মোৰ কিন্তু খুব ভাল লাগিছে সেইবাবে মই ভাবিলোঁ নাই আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ আৰু এই দুটা কিন্তু দেখাত কিন্তু খুব ধুনীয়া এয়া মোৰ দুই ঘণ্টা হৈ গ'ল হৈ যোৱাৰ পিছত মই এয়া টুকুৰাকেইটা এনেকুৱাকৈ উঠাই লৈছোঁ এয়া কিন্তু চাহৰ লগত খাই খুব ভাল লাগে আৰু যদি ঘৰত মিঠাই নাথাকে এনেকুৱাকৈ যদি আমি মিঠাই বনাই থৈ দিওঁ তেতিয়া আলহী আহিলেও কোনো চিন্তা নাই অলপ অলপ দিলেই হয় এয়া মই এটুকুৰা আপোনালোকক দেখাই দিছোঁ খাওঁতে কিন্তু খুব ধুনীয়া হৈছে আপোনালোকে যদি এনেকুৱাকৈ খোৱা নাই এবাৰ খাই চাব খাই কিন্তু খুব ভাল লাগে আৰু এইবোৰৰ কিন্তু বেছি জামেলাও নহয় মানে কম পইচাতে ভাল মিঠাই ঘৰতে বনাব পাৰি এয়া মই টুকুৰাকেইটা এনেকুৱাকৈ থৈ দিছোঁ মই কিন্তু ফ্ৰিজত নথওঁ বাহিৰতে থ'ম বাহিৰত থ'লেও কিন্তু গুড় আছে যাতে মোৰ মানে এসপ্তাহ বা দহ দিন এনেকুৱাকৈ চলি যায় আমাৰ মানে মিঠাইটো খুব কমেই খায় তথাপিতো অলপ মিঠাই হ'লে ঘৰত ভাল লাগে এয়া মোৰ ৰেডি হৈ গ'ল মিঠাই আপোনালোকে যদি সঁচাকৈ মোৰ ৰেচিপিবোৰ চাই ভাল পায় তেনেহ'লে লাইক এটা দিব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব আজিৰ বাবে আহোঁ থেংক ইউ বাই